মহানগরীর ব্যক্তিগত খণ্ডর শিক্ষানুষ্ঠান এক্সেল পাবলিক স্কুলে গড়কিলে 21টা বছর শিক্ষার লগতে ক্রীড়াক মূল লক্ষ্য আর উদ্দেশ্য হিসাবে লই আগবাড়িব বিচরা বিদ্যালয়খনের আজির অনুষ্ঠানত ছাত্র ছাত্রী সকলে প্রদর্শন করে বিভিন্ন শিতানর ক্রীড়া। গীতে মাতে জীপাল মহানগরীর এখন বিদ্যালয় নাচিছে হাঁহিছে কণ কণ শিক্ষার্থী লৈছে প্যারেডতো ভাগ। গুৱাহাটীৰ এখন আগশাৰীৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয় এক্সেল পাব্লিক স্কুল দেওবাৰে বিদ্যালয়খনে গৰকিলে 21টা বছৰ। লখৰাৰ মনোমোহা প্ৰাকৃতিক পৰিৱেশৰ মাজত অৱস্থিত শিক্ষানুষ্ঠানখনে প্ৰতি বছৰৰ দৰে এইবাৰো অনুষ্ঠিত কৰিছে বঁটা বিতৰণী তথা সাংস্কৃতিক অনুষ্ঠান। এইটো অনুষ্ঠানত আমি এনেকুৱা ধৰণৰকে অৰ্গেনাইজ কৰোঁ যাতে ষ্টুডেণ্টছক এটা প্লেটফৰ্ম দিয়া যায়, স্পেচিয়েলি মাই ষ্টুডেণ্টছ কাউন্সিল, চ' দেট দে কেন ডেভেলপ দ্য লিডাৰশ্বিপ কোৱালিটিজ। আৰু যেতিয়া তেওঁলোকে এতিয়া সমাজত ওলাই যাব, তেওঁলোকে যাতে এই স্কিলছবিলাক বহুত দৰকাৰ, তেওঁলোকে কেনেকৈ সমাজৰ লগত খাপ খাই পেলাই নিজকে স্থাপন কৰিব পাৰে, এইটো আমাৰ মেইন উদ্দেশ্য। আৰু প্ৰত্যেকজন ষ্টুডেণ্টকে আমি এনকাৰেজ কৰিছোঁ ইয়াত পাৰ্টিচিপেট কৰিবৰ কাৰণে। বিভিন্ন থিম হাতত লৈ উদযাপন কৰা অনুষ্ঠানটিৰ তেওঁলোকে নাম দিছে খেল কৃষ্টি সমাৰোহ। We are very happy to say that we are giving importance not only to academics but to sports as well. And sports is a thing like which gives a chance to the students to excel in their both physically, mentally, to improve their endurance, competitiveness and also togetherness. We give a platform to the students. লখৰাস্থিত বিদ্যালয়খনত অভিভাৱক আমন্ত্রিত অতিথি আৰু শিক্ষাৰ্থীসকলে নাচিছে হাঁহিছে গীত গাইছে পেৰেডতো অংশ লৈছে লগতে ড্ৰিলতো অংশগ্ৰহণ কৰিছে। অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকি বিদ্যালয়খনৰ লগতে অনুষ্ঠানটিৰ শলাগ ল'লে কৃষ্ণা হাজৰিকা ৰাওৱে। এক্সেল ইজ ওৱান স্কুল ৱে ডো উই আৰ এনকাৰেজড ডেম উই হেভ কেপ্ট আৰ ৰুটছ ইনটেক্ট। আমাৰ যিটো আমাৰ ৰুটছ আছে আৰু আমাৰ যিটো আমাৰ সংস্কৃতি আছে, অসমীয়া সংস্কৃতি, আমি ইণ্ডিয়ান যিটো আমাৰ সেইটো ফিলিং আছে, সেইটো বস্তু আমি সদায় ৰাখোঁ। আৰু উই আৰ ট্ৰাইং টু বেলেঞ্চ উইথ দ্য ইউ ন' মডাৰ্ণিজম, আমি যিটো আমাৰ এনচিয়েণ্ট ভেলিউজবিলাক আছে লগতে আমাৰ মডাৰ্ণিটি যিখিনি আছে, উই আৰ ট্ৰাইং টু এডাপ্ট টু ইট। আনফালে বিদ্যালয় সপ্তাহত অনুষ্ঠিত হোৱা বিভিন্ন প্ৰতিযোগিতাৰ শিতানৰ বঁটাও প্ৰদান কৰা হয় আজিৰ এই অনুষ্ঠানতে। লগতে বিদ্যালয়খনত বিগত 10 বছৰে সেৱা আগবঢ়াই অহা 15গৰাকী কৰ্মচাৰীক প্ৰদান কৰা হয় প্ৰশংসাপত্ৰ আৰু নগদ ধন। আজিৰ এই অনুষ্ঠানত লেখক তথা সমালোচক ময়ূৰ বৰা, এক্সেল পাব্লিক স্কুলৰ সঞ্চালক প্ৰণৱ ভূঞা, প্ৰতিষ্ঠাপক অধ্যক্ষ মন্তি গগৈসহ বহু গণ্যমান্য ব্যক্তি উপস্থিত থাকে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ডিব্ৰুগড়ত মুখ্যমন্ত্ৰীৰ কাৰ্যসূচী বাতিল, জৰুৰীভাৱে দিল্লীলৈ ৰাওনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, তাৎক্ষণিকভাৱে দিল্লীলৈ তলব কৰা হয় মুখ্যমন্ত্ৰী, অমিত শ্বাহে তলব কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। বিগত কাৰ্যসূচীৰে আজি ডিব্ৰুগড়ত পুৱাৰ ভাগত উপস্থিত আছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ইতিমধ্যে কালিয়ে তেওঁ ডিব্ৰুগড়ত উপস্থিত হৈছিল, প্ৰথমে যোৰহাটলৈ গৈছিল, যোৰহাটৰ পৰা ডিব্ৰুগড়, ডিব্ৰুগড়ত বিজেপিৰ বিধায়ক প্ৰশান্ত ফুকনৰ পুত্ৰৰ বিয়াৰ অনুষ্ঠানতো অংশগ্ৰহণ কৰিছিল। আজি পুৱাৰ ভাগত বিকশিত ভাৰত সংকল্প যাত্ৰাৰ অনুষ্ঠান আছিল, কিন্তু এই অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ পৰা বিৰত থাকিবলগীয়া হ'ল। তাৎক্ষণিকভাৱে দিল্লীলৈ তলব কৰা হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিমন্ত্ৰণ মৰ্মে তাৎক্ষণিকভাৱে দিল্লীলৈ ৰাওনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। সোণাৰীত পিষ্টলসহ যুৱকক আটক কৰা হৈছে লক্ষ্য চেতিয়া নামৰ এজন যুৱকক। পিষ্টল দেখুৱাই ধন দাবী কৰিছিল যুৱকজনে। পিষ্টল দেখুৱাই ধন দাবী কৰা যুৱকক আটক কৰা হৈছে। ৰজাবাৰীৰ ছানিয়া মালীৰ দোকানত দাবী কৰিছিল ধন। স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে আটক কৰে যুৱকজনক। ধৃত লক্ষ্য চেতিয়াৰ ঘৰ ভজুৰ ৰংচোৱাল চাংমাই গাঁৱত বুলি জানিব পৰা হৈছে।
গুৱাহাটীত চিবিআইৰ সঞ্চালক প্ৰধান প্ৰবীণ সুদ গুৱাহাটীত উপস্থিত। মণিপুৰৰ হিংসাত্মক ঘটনা তদন্ত কৰিব প্ৰবীণ সুদে। অসমৰ চিবিআইৰ হেডকোৱাৰ্টাৰৰ বৈঠকত মিলিত সঞ্চালক প্ৰধানগৰাকী। আজি বিয়লি মণিপুৰলৈ ৰাওনা হ'ব চিবিআইৰ সঞ্চালক প্ৰধান প্ৰবীণ সুদ। গুৱাহাটীত চিবিআইৰ সঞ্চালক প্ৰধান প্ৰবীণ সুদ, চিবিআইৰ সঞ্চালক প্ৰধানগৰাকী গুৱাহাটীত এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব। মণিপুৰৰ হিংসাত্মক ঘটনা তদন্ত কৰিব প্ৰবীণ সুদে। অসমৰ চিবিআইৰ হেডকোৱাৰ্টাৰত বৈঠকত মিলিত সঞ্চালক প্ৰধানগৰাকী। আৰু আজি বিয়লি মণিপুৰলৈ ৰাওনা হ'ব চিবিআইৰ সঞ্চালক প্ৰধান প্ৰবীণ সুদ। পুনৰ কৰোণা ভাইৰাছে আতংকৰ সৃষ্টি কৰিছে ভাৰতত। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ৰ তথ্য অনুসৰি ভাৰতত বৰ্তমানলৈকে কৰোণাত আক্ৰান্ত ৰোগীৰ সংখ্যা 1828 জনলৈ বৃদ্ধি পাইছে। শনিবাৰৰ 1701 জন আক্ৰান্তৰ বিপৰীতে দেওবাৰে 1828 জনলৈ বৃদ্ধি পাইছে কৰোণা আক্ৰান্তৰ সংখ্যা। বিশেষকৈ কেৰালাত কভিডৰ নতুন ভেৰিয়েণ্টত আক্ৰান্ত হৈছে বহু লোক। ইতিমধ্যে কৰোণাৰ নতুন ভেৰিয়েণ্ট JN1ক লৈ সতৰ্কবাণী জাৰি কৰিছে WHOয়ে। বিশেষকৈ কেৰালাত 1634 জন আক্ৰান্ত হোৱাৰ বিপৰীতে কভিডত আক্ৰান্ত হৈ দুজনৰ মৃত্যু হৈছে। যোৱা 24 ঘণ্টাতে 111 জন লোক নতুনকৈ সংক্ৰমিত হৈছে। কেৰালাত উদ্বেগজনকভাৱে কৰোণা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাত সমগ্ৰ ৰাজ্যখনতে স্বাস্থ্য বিভাগে সতৰ্কতা জাৰি কৰিছে। কেৱল এয়াই নহয়, কৰ্ণাটক আৰু তামিলনাডুৰ দৰে চুবুৰীয়া ৰাজ্যত স্বাস্থ্য বিভাগে চিকিৎসালয়সমূহক সাজু হৈ থকাৰ নিৰ্দেশ দিছে। আনহাতে কেৰালাত চিকিৎসালয়সমূহত মক ড্ৰিলৰো আয়োজন কৰা হৈছে। কেৰালাৰ বিভিন্ন প্ৰৱেশ পইণ্টত নিৰীক্ষণ কৰা হৈছে। লগতে চৰকাৰী আৰু বেচৰকাৰী চিকিৎসালয়ত কঠোৰ নিৰীক্ষণৰ বাবে অনুৰোধ জনাইছে স্বাস্থ্য বিষয়াসকলে। অৱশ্যে কৰোণাৰ এই আক্ৰান্তক লৈ আতংক হোৱাৰ প্ৰয়োজন নাই বুলি জনাইছে স্বাস্থ্য বিভাগে। का पहला मामला सामने आया है। यह सब वेरिएंट JN.1 है। इसको लेकर WHO ने पहले ही अलर्ट किया था। तो केरल में लगातार जो मामले हैं वो बढ़ते जा रहे हैं और कोरोना वायरस जो है वो दोबारा से धीरे धीरे सामने आ रहा है और अब म्यूटेशंस भी जो है वो देखी जा रही हैं। अगर JN.1 की बात करें तो ये जो है ये एक सब वेरियंट है BA.2.8.6 का। वहीं अगर केरल में बात करें किस तरीके से तैयारियां हैं तो जो स्वास्थ्य मंत्रालय है वो पूरी तरीके से अलर्ट पर है, कड़ी निगरानी रखी जा रही है और जिस महिला में इसकी पुष्टि हुई है बताया जा रहा है कि महिला को पहले कोरोना था और वो उससे उभर चुकी थी और उसके बाद उनको इन्फ्लुएंजा के बहुत ही मामूली लक्षण थे। केरल में अगर बात करें तो 90% मामले जो हैं वो केरल में सामने आ रहे हैं। वहीं अगर स्वास्थ्य मंत्रालय के अकॉर्डिंग बात करें तो एक्टिव केसेस की संख्या 1701 हो गई है। लगातार जो मामले हैं वो बढ़ते जा रहे हैं और जिस तरीके से केरल में एक नया वेरिएंट सामने आया है उसको लेकर सबकी चिंता जो है वो पूरे तरीके से बढ़ गई है। लेकिन स्वास्थ्य मंत्रालय जो है वो पूरी तरीके से निगरानी रखा हुआ है और जो मॉक ड्रिल है हॉस्पिटल्स में वो की जा रही है। लोगों में जो है ये देखा जा रहा है कि अगर उनको बहुत टाइम से कोई लक्षण है, बुखार आ रहे हैं तो उनकी टेस्टिंग हो रही है और वहाँ पर जो है वो जो स्थिति है पूरी तरीके से मॉनिटर की जा रही है। और स्वास्थ्य मंत्रालय ने ये भी कहा है कि तैयारियाँ पूरी हैं, लोगों को डरने की ज़रूरत नहीं है। वहीं WHO ने जो है वो वार्निंग दी थी। डॉक्टर्स का भी साफ कहना है कि बचाव बहुत ज़्यादा ज़रूरी हो गया है क्योंकि ये देखा जा रहा है कि कोविड के जितने भी मामले अब आ रहे हैं उनके लक्षण बहुत ज़्यादा माइल्ड हैं, घर पर ही वो ठीक हो जा रहे हैं। और जिस महिला के बारे में हम आपको बता रहे थे JN.1 जिस वेरियंट सामने आया है वो भी कोविड से उभर चुकी थी, ठीक हो चुकी थी और उसके बाद जो है वो उनको इन्फ्लुएंजा के लक्षण थे। तो कहीं ना कहीं कोरोना को लेकर एक बार फिर से सबके मन में डर आ गया है और केरल में जिस तरीके से मामले बढ़ रहे हैं उसको लेकर जो है स्वास्थ्य मंत्रालय पूरी तरीके से अलर्ट पर है। कैमरामैन प्रकाश के साथ फराह खान, News 18 दिल्ली। ৰাজ্যত 2 মেৰত নাগৰিকত্ব সংশোধনী আইন বিৰোধী শক্তি CAAৰ স্থিতিক লৈ এতিয়া তুংগত উঠিছে বিশিষ্ট বুদ্ধিজীৱী ডঃ হীৰেণ গোহাঁই আৰু আছু নেতৃত্বৰ বাকযুদ্ধ। বিশিষ্ট বুদ্ধিজীৱী ডঃ হীৰেণ গোহাঁয়ে আছু তথা সমজল ভট্টাচাৰ্যক কৰা সমালোচনাৰ পাছতে জাঙুৰ খাই উঠিছে আছু নেতৃত্ব।
ডক্টর গুহাইর মন্তব্যক অদ্ভুত তথা আশ্চর্যজনক আখ্যা আসর সভাপতি উৎপল শর্মার কোনো তথ্য নোহোৱাকৈ ডক্টর গুহাইয়ে মনে সজা কথা কোৱাৰ অভিযোগ আসর সভাপতিগৰাকীৰ লগতে অনাগত দিনত এনেধৰণৰ মন্তব্যৰ পৰা বিৰত থকাৰ আহ্বান উৎপল শর্মার উল্লেখযোগ্য যে সি এ এ সন্দৰ্ভত আসর মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ স্থিতিক দুৰ্ভাগ্যজনক আখ্যা দিছিল বিশিষ্ট বুদ্ধিজীৱীগৰাকী ডক্টৰ হীৰেণ গোহাঁই ডাঙৰীয়াই ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য ডাঙৰীয়াই বিজেপিৰ লগত থাকি কাৰ বিৰোধিতা কৰা বুলি যি অদ্ভুত মন্তব্য কৰিছে এয়া আশ্চৰ্যজনক ডক্টৰ গোহাঁই ডাঙৰীয়াৰ দৰে এগৰাকী ব্যক্তিয়ে কোনো তথ্য নোহোৱাকৈ এনেধৰণেৰে মনে সজা মিছা কথা কোৱাটো তেখেতক শোভা নাপায় আৰু তেখেতক তেনেধৰণৰ কথা বতৰাৰ পৰা বিৰত থাকিবলৈ আমি আহ্বান জনাইছোঁ আৰু এই কা সন্দৰ্ভত সমুজ্জ্বল ভট্টাচাৰ্যৰ স্থিতিক লৈ কিয় সৰব হৈছিল বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই কি কৈছিল ডক্টৰ হীৰেণ গোহাঁই আমি আগবঢ়াম পুনৰবাৰ পৰ্বতে নিগনি প্ৰসৱ কৰাৰ দৰে তেওঁলোকে ক'লে যে এটা নতুন দল খোলা হ'ব কা বিৰোধী সংগ্ৰামৰ এইটোৱে পৰিণতি হ'ল আৰু তাৰো শেষত দেখা গ'ল যে সেই নেতাসকল গৈ পেলাই শাসক শ্ৰেণীৰ শিবিৰতে প্ৰায় চামিল হ'লগৈ আনকি তাৰ অন্যতম সহযোগী অগপৰ দলৰ নেতাসকলক কাৰ্যালয়লৈ নিমন্ত্ৰণ কৰি নি তেওঁলোকে আপ্যায়ন কৰি দিয়ে গতিকে এই ধৰণৰ আপোচমুখী নেতৃত্বৰ পৰা মই ব্যক্তিগতভাৱে ভাবোঁ আৰু নাজানো আমাৰ দুপৰ সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ।